আপোনালোকে চাকৈ ৰেষ্টুৰেণ্টৰ সোৱাদ লগা খাদ্যবোৰ খাই নিশ্চয় ভাল পায়। আপোনালোকে বাৰু আজিলৈকে কিমান দামী ৰেষ্টুৰেণ্টলৈ গৈ পাইছে? ৰেষ্টুৰেণ্টৰ খাদ্য সোৱাদ নোলোৱা মানুহ এইখন পৃথিৱীত চাগে খুব কমে ওলাব। চ' বন্ধুসকল, আজি মই আপোনালোকক এনে এখন ৰেষ্টুৰেণ্টৰ লগত চিনাকি কৰি দিব ওলাইছোঁ যিখন ৰেষ্টুৰেণ্টলৈ গ'লে আপুনি সঁচাকৈ পাগল হৈ যাব। সেইখন ৰেষ্টুৰেণ্টৰ প্ৰতিটো কোঠালিয়ে সুন্দৰকৈ সজোৱা আছে। যিখন ৰেষ্টুৰেণ্টত সোমাব লাগিলে আপুনি লাখ লাখ টকা দিব লাগিব। কিন্তু এটা আচৰিত কথা, এই আচৰিত কথাটো হৈছে এই ৰেষ্টুৰেণ্টলৈ গ'লে আপুনি কোনো ধৰণৰ সাজপাৰ পৰিধান কৰিব নালাগিব। এইটো এটা আচৰিত কথা নহয় জানো বন্ধুসকল? এতিয়া চাগে সকলোৱে ভাবিব এইটো কথা সঁচানে? চ' বন্ধুসকল, মই আজি ক'বলৈ লৈছোঁ লণ্ডনৰ এখন ৰেষ্টুৰেণ্টৰ বিষয়ে, যিখন ৰেষ্টুৰেণ্টত আপুনি খাবলৈ গ'লে বা তাত যদি আপুনি সোমাব বিচাৰে তেন্তে কোনো ধৰণৰ সাজপাৰ পৰিধান কৰিব নালাগিব। ৰেষ্টুৰেণ্টখনৰ নাম হৈছে লণ্ডন নেকেড ৰেষ্টুৰেণ্ট। সেই ৰেষ্টুৰেণ্টখন 46,000 মানুহে একেলগে বুকিং কৰিব লাগিব আৰু লাখ টকাৰ বিনিময়তহে আপুনি সেই ৰেষ্টুৰেণ্টত খাদ্যৰ সোৱাদ ল'ব পাৰিব। এই আজব পৃথিৱী এখন আজব ৰেষ্টুৰেণ্ট, যিখন ৰেষ্টুৰেণ্টত আপুনি কোনো ধৰণৰ সাজপাৰ পৰিধান নকৰাকৈ খাদ্য সোৱাদ ল'ব লাগিব। বহুতৰে বাবে ই আচৰিত লাগিলেও এয়াই সত্য। সঁচাকৈ এই কলিযুগত আৰু যে আমি কি দেখিবলৈ পাম ক'ব নোৱাৰোঁ। এই ৰেষ্টুৰেণ্টখনে বছৰেকত বহুত কোটি টকা ইনকম কৰে। যদিও এই ৰেষ্টুৰেণ্টখন সমালোচনাৰ মাজত আছে, তথাপি কিন্তু এই ৰেষ্টুৰেণ্টলৈ যাবলৈ সকলোৱে বিচাৰে। চ' বন্ধুসকল, এই আজব ঘটনাটো জানি কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদিহে এনেধৰণৰ আজব ঘটনাসমূহ লাগে তেনে নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ' দেখালৈ চাবলৈ ধন্যবাদ। ছাবস্ক্ৰাইব কৰিব। জয় অসম।